Hello অকনিহত ওয়েলকাম টু মাই চেনেল আজি আমি অ আখন পঢ়িবলৈ আৰু লিখিবলৈ শিকিম অ আ হস্যই দীৰ্ঘই হস্যৌ দীৰ্ঘ ৰি এ ঐ উ ঔ এতিয়া আমি কেনেকৈ লিখে অ আখন তাকে চাওঁ আহা অ অ নেক্সট আহিব আ এইটো আ নেক্সট হস্যই হস্যই নেক্সট আহিব দীৰ্ঘই এইটো দীৰ্ঘই নেক্সট আহিব হস্যৌ এইটো হস্যৌ নেক্সট আহিব দীৰ্ঘ দীৰ্ঘ নেক্সট আহিব ৰি ৰি নেক্সট আহিব এ নেক্সট আহিব ঐ ঐ উ লাষ্টৰটো হৈছে ঔ ঔ অ আ হস্যই দীৰ্ঘই হস্যৌ দীৰ্ঘ ৰি এ ঐ উ ঔ